কবিতাৰ শিৰোনাম ওলমি থকা গোলাপী জামুৰ লগ্ন। কবি নীলমণি ফুকন। কাহানিও নিনাদিত হৈ নুঠা কিছুমান শব্দৰ হাতৰ এটা মুদ্ৰা। সেই হৃদয়ৰ ভগা ডালত ওলমি থকা গোলাপী জামুৰ লগ্ন। জুই জ্বলি থকা নগৰৰ ওপৰত উৰি ফুৰা এটা সামুদ্ৰিক চৰাই। ক্ৰমশ মৰি অহা এটা আঙুলি, বৰফ হৈ অহা এটা জুৰি। অন্তৰৰো অন্তৰ খহাই বৈ যোৱা তপত লাভাৰ আন্ধাৰ পাগলা দিয়া। ডিঙিলৈকে সাগৰত ডুব গৈ থকা এটা দীঘল গান। সেই হৃদয়ৰ ভগাডালত ওলমি থকা গোলাপী জামুৰ লগ্ন। বতাহৰ শূন্যতাৰ গভীৰত নিশাৰ উন্মুক্ত বাঁহী। কাহানিও নিনাদিত হৈ নুঠা কিছুমান শব্দৰ সেই প্ৰাচীন শীতলতা।